ধেমাজি আৰু লক্ষীমপুৰবাসী সাৱধান, যিকোনো মুহূৰ্ততে শেষ হৈ যাব পাৰে ধেমাজি আৰু লক্ষীমপুৰবাসী, কিয়নো সোৱণশিৰিয়ে লৈছে ভয়ংকৰ ৰূপ। এন এইচ পি চিৰ মূল বান্ধৰ ওপৰেদি বাগৰিছে পানী। ছ'চিয়েল মিডিয়াত ভাইৰেল ভয়ংকৰ দৃশ্য, যিটো দৃশ্য দেখিলে আপোনাৰো গাৰ নোম শিয়ৰি উঠিব পাৰে। যিকোনো মুহূৰ্ততে ভাঙিব পাৰে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ। এই ভয়ংকৰ দৃশ্যটোলৈ মন কৰক, কিদৰে মূল বান্ধৰ ওপৰেদি বাগৰিছে পানী। সেয়েহে ধেমাজি আৰু লক্ষীমপুৰবাসী সাৱধানে থাকক, যিকোনো মুহূৰ্ততে নামি আহিব পাৰে কাল অমানিশাৰ। যদিহে কেনেবাকৈ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পটো ভাঙিব ধৰে, তেনেহ'লে ধেমাজি, লক্ষীমপুৰ আৰু মাজুলীবাসী বিস্তৰ ক্ষতি সাধন হ'ব। সেয়েহে প্ৰত্যেকটো মুহূৰ্ততে আপুনি সজাগ আৰু সচেতন হৈ থাকক যিমান পাৰে সিমান। এই ভিডিঅ'টো ধেমাজি, লক্ষীমপুৰ আৰু মাজুলীবাসী যদিহে আপোনাৰ কোনোবা আপোন আছে তেন্তে শ্বেয়াৰ কৰক, কিয়নো তেওঁলোকে অন্ততঃ সাৱধানতা অৱলম্বন কৰি থাকিব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। যিমান পাৰে সিমান শ্বেয়াৰ কৰক।